কালিলে পৰহি হ'ব নিৰ্বাচন ঘোষণা, যিহেতু এটা সাংবিধানিক এটা বাধ্যবাধকতা আছে, ছয়মাহৰ ভিতৰত নিৰ্বাচন পাতিবই লাগিব, গতিকে ছয়মাহ অহা নৱেম্বৰত উকলিব, গতিকে নৱেম্বৰত নিৰ্বাচন হ'ব, এই কথাটো তাৰমানে চবেই গম পায়। এটা নিৰ্বাচন এটা এটা নিৰ্দিষ্ট সময়ত ঘোষণা কৰিব, আজিকালি দুই এসপ্তাহৰ ভিতৰত তেওঁলোকে নিৰ্বাচন ঘোষণা কৰিব, মই আজি বুলি নকওঁ। মই কালি প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হৈ গ'ল, দেখা পোৱা গৈছে বঙাইগাঁৱত ভাগে ভাগে দুটা ভাগত বিভক্ত হৈ প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত কৰিছে, আৰু তেখেতসকলে দাবী কৰিছিলে যে প্ৰাৰ্থিত্ব দাবী কৰিছিলে যে চৈল চৰকাৰে প্ৰাৰ্থিত্ব পাব। নাই নাই, প্ৰাৰ্থিত্ব কোনে পায় নাপায় আজিৰ দিনটোত ক'ব পৰা নাপাব, আজিৰ দিনটোত মই নকওঁ কথাটো। কিন্তু ভাগে ভাগে কোনোবা তাৰমানে ব্যক্তিয়ে দুই এজনে তেনেধৰণে তাৰমানে আপোনালোকে আপোনালোকে নিশ্চয় অসম গণ পৰিষদ দলৰ জিলা সমিতিয়ে যিখন পাতিছে সেইখন নিশ্চয় আপোনালোকে প্ৰত্যক্ষ কৰিছে, আৰু কোনোবা দুই চাৰিজনে তাৰমানে তেনেধৰণে নিজাববীয়াকৈ পাতিছে সেইটো আপোনালোকে দেখিছে। এতিয়া কোনটো আচলতে সাংবিধানিক, এতিয়া আমাৰ কেন্দ্ৰীয় সমিতিয়ে এটা নিৰ্দেশ দিছে যে জিলা সমিতিয়ে প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত কৰিব লাগে, পাতিব লাগে। এতিয়া জিলা সমিতিয়ে পতাখন আপোনালোকে দেখিছে, এতিয়া সেইখন কোনে পাতিছে, তাতে কেইজন অসম গণ পৰিষদ দলৰ লোক আছিল, সেই কথাটো আপোনালোকে অলপ তদন্ত কৰক, তদন্ত কৰিলে নিশ্চয় ওলাই পৰিব। চৈলেন চৰকাৰে আপোনাৰ মুকলি বিদ্ৰোহ কৰিছে, তেখেতে কৈছে যে তেখেতৰ মন বেয়া, সেইকাৰণে উপস্থিত থকা নাই। পৰিয়ালকেন্দ্ৰিক ৰাজনীতি হয় নে নহয় এইটো বস্তুটো আজিৰ দিনটোত ক'ব পৰা নাযাব, আজিৰ দিনটো মই নকওঁ এই কথাটো। গতিকে ইয়াত তাৰমানে প্ৰাৰ্থিত্ব কেন্দ্ৰিক ঘটনাবিলাকত মই নাই। এতিয়া বঙাইগাঁও উপ নিৰ্বাচনৰ কাৰণে প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত ইয়াতে মহিলা পৰিষদ, যুৱ পৰিষদ আৰু অসম গণ পৰিষদ দলৰ আঞ্চলিক সমিতি হ'লবিলাকে তেওঁলোকে চিন্তা চৰ্চা কৰিছে, তেওঁলোকে তেনেধৰণে অৰ্গেনাইজ কৰি আছে। সভাপতিগৰাকী উপস্থিত নাছিলে কিন্তু, মই জানো সভাপতিগৰাকী উপস্থিত নাছিল, কিন্তু ঘটনাটো কালি সভাপতি এতিয়া কালি আমাৰ হেৰি হৈছে প্ৰতিষ্ঠা দিৱস হৈছে, প্ৰতিষ্ঠা প্ৰতিগৰাকী জেলা ছেক্ৰেটাৰী নাই, প্ৰতিগৰাকী ভাইচ প্ৰেচিডেণ্ট নাই, তাতে কেন্দ্ৰীয়ভাৱে যুক্ত হৈছে, তেনেকৈ নাথাকে, সুবিধা অসুবিধা আছে। এতিয়া তেওঁ কিয় নাই তেওঁ সুধিলে গম পাব। ইয়াতে চলকেইকা আমি পনকেইকা প্ৰাৰ্থী বাছনি কৰাৰ ক্ষেত্ৰত তেৰজনীয়া কমিটি এখন গঠন কৰি দিছিলোঁ, তেৰজনীয়া কমিটিখনকো চলেন চৰকাৰ ডাঙৰীয়া পক্ষ পাতিটো বুলি কৈছে, তেৰজনীয়া কমিটিখনৰ ওপৰতো তেওঁৰ তাৰমানে আস্থা নাই। গতিকে তেৰজনীয়া কমিটিখনে এতিয়া তেওঁলোকে ৰিপৰ্ট দিব, নিৰ্বাচন ঘোষণা হোৱাৰ পিছত তেওঁলোকে ৰিপৰ্ট দিব, সেই নিৰ্বাচন কমিটিখনৰ তেওঁলোকে আঞ্চলিকবিলাকৰ পৰা মতামত বিচাৰিছে, মহিলা পৰিষদৰ পৰা মতামত বিচাৰিছে, যুৱ পৰিষদৰ পৰা মতামত বিচাৰিছে, সেই মতামতবিলাক আহিছে, মতামতবিলাক তেওঁলোকে এতিয়া বন্ধ সময়ৰ ভিতৰত আছে, বন্ধ সময়ৰ ভিতৰত থকাৰ পিছত তেওঁলোকে এতিয়া এটা নিৰ্দিষ্ট সময়ত তেওঁলোকে সেইবিলাক খুলিব, খোলাৰ পিছত গম পাব আচলতে কোনফালে তাৰমানে দুধকা দুধ পানীকা পানী হৈ যাব, তাৰপিছতে ওলাব। এতিয়া মই ডিমাণ্ড কৰি থাকিলেতো নহ'ব, যেনে মোক একেকা সোতৰখন বা ষোল্লখন পঞ্চায়ত আছে, ষোল্লখন পঞ্চায়তে বিচাৰিছে, এইটো নহয় নহয় বস্তুটো। এতিয়া যেতিয়া কি হ'ব, এই নিৰ্বাচনী সমিতিখনে তাৰমানে ছিলেকশ্যন কমিটিখনে যেতিয়া কাগজবিলাক খুলিব তেতিয়াহে গম ওলাব বস্তুটো। এতিয়াতো এতিয়াতো তাৰমানে মোক ইমানে ছাপোৰ্ট কৰিছে, মোক তিমানে ছাপোৰ্ট কৰিছে, এইবিলাক তাৰমানে দাবী উত্থন কৰা উত্থাপন কৰাটো অলৌকিক হৈছে। আরে ভাই, এই বস্তুটো সাংসদ পুঁজির কাম কি কাম, এইবিলাক বস্তুটো এতিয়ালৈকে সাংসদ পুঁজির কামৰ পয়সা পয়সা এটা পয়সা মই দিয়া নাই, কাকো এটা পয়সাও দিয়া নাই। এতিয়া এইবিলাক কেতিয়া অবাস্তব হেৰি, তেওঁ নিজে বস্তুটো মই জানো, এতিয়া বস্তুটো যে মোৰ লগত থাক মই তহঁতক টিকেট দিম, মোৰ লগত থাক মই তহঁতক কি দিম, এতিয়া বস্তুটো এইবিলাক কৈ আছে না, এতিয়া সেইবিলাক কথা মই ক'বলৈ নাযাওঁ। এতিয়া বস্তুটো সময়ৰ কটাই কথাবিলাকেই স্পষ্ট হ'ব, গতিকে মই অযথা বিতৰ্ক কৰিব বিচৰা নাই। এইবিলাক তাৰমানে অযথা কিছুমান মনে সজা কিছুমান তাৰমানে অভিযোগ উত্থাপন কৰি কোনো লাভ নাই বস্তুটো। এতিয়া মোক এটা তেওঁলোকে এটা প্ৰমাণ কৰি দিয়ক, কোনখন আঞ্চলিক সমিতিক বা কোনজন মানুহক মই সাংসদ পুঁজি পুঁজি দিম বুলি কৈ মোৰ ফালে থাকিব লাগে বুলি কোৱা এটা উদাহৰণ দিয়ক, তেওঁলোকে এজনৰ কথাটো এজন কওক, এজনৰ উদাহৰণ দিয়কচোন, তাৰপিছত মই ক'ম যে বোলা মই কৰিছোঁ। তেওঁ বস্তুটো তেনেকৈ ক'লে না, সাংসদ পুঁজি কেই টকা আহে, সাংসদ পুঁজি কিমান আহে, বছৰটোত 5 কোটি টকা আহে, 5 কোটি টকাৰ বস্তুটো মই বঙাইগাঁৱতো 5 কোটি টকা দিব নোৱাৰোঁ নহয়। এতিয়া মোৰ 10টা বিধানসভা সমষ্টি আছে, 10টা বিধানসভা সমষ্টিত ভাগ কৰিলে মই কিমান মোৰ ভাগত কিমান পৰিব, 50 লাখ টকা পৰিব বঙাইগাঁও সমষ্টিৰ কাৰণে। 50 লাখ টকা কেইটা অনুষ্ঠানক দিব পৰা যায়, আজিৰ দিনটোত 10 লাখৰ তলত একো অনুষ্ঠানেই নহয়।
10 lakhor tulot eta onusthane noy eta moi yate eta onusthane moi koisu je teloko moi itimile ki disu je phakri bita eta club teloko moi 20 lakh taka dimule moi koi disu kolike hetu bosu teloko agote 20 lakh taka tapra koisei eta moi yate mor nijor stadium ase eta indonesia indonesia moi kisu hamogri kinar karane kisu yare tar mane jitu gym ase gym tu tar mane olab develop kora karane yate eta puji dhuri কলিকে ইয়ার এই দুই তিনটা ম খুব বেছে যদি বঙাইগাঁও সমষ্টি যদি হাংখুর পূজির ধন পায় তিনটা অনুষ্ঠানে পাব এটা পাব ভাগ্রিবিটাত এটা পাব আমার ইনডোর স্টেডিয়ামত আর এটা হয়তো করবাত পাব কলিকে তিনটা পাব ম কাক দিম ভাই বস্তুটো এটা এবিলাক যে কইছে তো প্রমাণ করে দিওক ভাই এবিলাক বস্তুটো তার মানে মনে হওয়া কথা নিজকে নিজে নিজে কই বস্তুটো লাভ নহব আগে নিজকে জুকিয়াই চাও নিজকে জুকিয়াই চাও যে আসলতে মই সত্য কৈছো না অসত্য কৈছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ